গুড মৰ্ণিং এভৰিওৱান, এতিয়া 6:30 বাজিছে আৰু মই জাষ্ট পানী গ্লাছ লৈ বহিছোঁ। আজি অকণমান সোনকালে উঠিলোঁ কাৰণ থাম্বনেইল দেখি চাগে আপোনালোকে গম পাইছে আজিৰ পৰা মোৰ শ্বুটিং আছে। সেইটো কাৰণে মই ঘৰতে মেকআপ চেকআপ লৈ যাম, সেইটো কাৰণে 10টামান বজাত গ'লেও হ'ব। মোৰ কল টাইম এনেই 9:30 দিছিলে। মই মেকআপটো ঘৰতে লৈ যাম মানে অন্ততঃ আৰু 1 ঘণ্টা হওক বা আধা ঘণ্টা হ'লেও ইচিক বেছি সময় দিব পাৰিম। সেইটো কাৰণে আজি বহুত দিনৰ মূৰত মেকআপ ল'ম, নাজানো কি কৰোঁ। এতিয়া মই গা পা ধুই লওঁ, ধুই লৈ অকণ টিফিন চিফিন বনাই লওঁ, ইচেৰো খানা চানা বনাই লওঁ, তাৰপিছত আপোনালোকক আকৌ লগ পাই আছোঁ। মেকআপ কৰিব বহিলোঁ, মেকআপৰ ভিডিঅ' মই পিছত দিম আজি, কাৰণ বহুত দিনৰ মূৰত আজি ফাৰ্ষ্ট প্ৰায় 2 বছৰৰ মূৰত মই মেকআপ ল'ম। সেইটো কাৰণে আজি মেকআপৰ ভিডিঅ' নিদিওঁ, মই জল্দা জল্দিকৈ মেকআপটো লৈ লওঁ, তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ। বাই বাই মা। মই বাপু পু আহিম দে জল্দি জল্দি। থেংক ইউ। বহুত দিনৰ মূৰত এই গলিটোৰে আহিলোঁ আৰু এইটো নতুন বিল্ডিং এটাও হৈছে, মই দেখাই নাছিলোঁ। আৰু এয়া ৰেঙনি ষ্টুডিঅ' আহি পালোঁ, প্ৰায় 2 বছৰৰ মূৰত আহিছোঁ শ্বুটিং কৰিবলৈ। খুব ভাল লাগিছে মনটো, আহিয়ে মেকআপ ৰুমত গ'লোঁ, গৈ কষ্টিউম সলালোঁ, সলাই মেলি এয়া মই ৰেডি। আৰু আমাৰ বেহৰবাৰী শ্বুটিঙো বাহিৰতে হৈ আছিলে, সেইকাৰণে তাতে সকলোকে লগ পালোঁ, ভিডিঅ' কৰা বাৰু নহ'ল, চবকে দেখি অলপ মানে কি আৰু কথা চথা পাতি ক'তনো আৰু ভিডিঅ' বনোৱা হ'ব ন। আৰু এয়া আমাৰ বেহৰবাৰী ছেট য'ত আমাৰ শ্বুটিং হয়। আগতকৈ অলপ চলপ সলনিও হ'ল বাৰু, মানে এচি চেচি লাগিলে, আগতে নাছিলে। আৰু দেখি খুব ভাল লাগিলে, এইখন আমাৰ থাপনা য'ত সেৱা কৰি কাম আৰম্ভ কৰিছিলোঁ আৰু এতিয়াও সেৱা কৰি লওঁ। আৰু এয়া শ্বুটিং আৰম্ভ হৈ গ'ল, মোৰো আউটডোৰ আছিলে। বহু দিনৰ মূৰত গোটেই ইউনিটটোক লগ পাইছোঁ, তাৰ উপৰিও ৰেঙনিৰ বাকীবোৰ ছিৰিয়েলৰ মানুহবোৰো লগ পাইছোঁ আৰু বেছিভাগ চিনাকিয়ে আছিলে। আৰু সকলোৰে লগত কথা পাতি পাতি কিমান দিনৰ কথা জানেই নহয় আৰু, ভালো লাগিলে বহুত। আৰু তেনেকৈ মাজত ৰেকৰ্ডিং কৰাও নহ'ল বাৰু। এতিয়া 3 বাজি গৈছে আৰু ইমান ঠাণ্ডা পৰিছে, সেইকাৰণে ঘৰৰ পৰা মই ব্লেক কফি লৈ আহিছিলোঁ, অকণমান তাকেই খাওঁ। আৰু আউটডোৰ চলি আছে বেলেগ শ্বট, মই অকণ ৰেষ্ট লৈছোঁ। আৰু মোক জনাবলৈ নাপাহৰিব আপোনালোকে কমেণ্টত যে মোক কেনেকুৱা দেখিছে, মানে আফটাৰ ডেলিভাৰী অকণ শকত হয় ন চবেই, ময়ো চাগে অলপ হৈছোঁ, তথাপিও আপোনালোকে জনাবচোন বাৰু কেনেকুৱা দেখিছে। এতিয়া 6:30 বাজিছে, নেক্সট আৰু এটা চিন আছে সৰু চাই, সেইটো চিন মৰাৰ পিছত যাম। আহি মানে ইমান দিনৰ মূৰত আহিছোঁ শ্বুটিং, এইটো কাৰণেতো বহুত ভাল লাগিছে মনটো, সকলোকে লগ পাইছোঁ। আহি আহি পোৱাৰ ভিডিঅ'টো এইটো কাৰণে বনোৱাই নহ'ল, ইমান চবৰে লগত কথা পাতিলোঁ, অলপ ইম'চনেলো হৈ গ'লোঁ। কিন্তু তাৰপিছত এতিয়া যিমানে সন্ধিয়া হৈ গৈ আছে সিমানে এইচিলৈকে মনত পৰি আছে, মিছ কৰি আছোঁ তাইক। যিয়ে নহওক এতিয়া যিটো চিন আছে জলদি জলদি কৰোঁ আৰু ঘৰলৈকে যাওঁ। অ' মা, মোক চিনি পোৱা নাই নেকি? চিনি নাই পাইছা তুমি মোক? মেকআপ লগাই আছো, মামাক নিব আহিছা নেকি? তুমি মামাক নিব আহিছা? শ্বুটিং পেকআপ হ'ল, ঋতু আহিছিল নিবলৈ, ঋতু আৰু মা, মোৰ মা, এতিয়াহে তাই চিনি পাইছে। মাক নমাই দিলোঁ, দি মেলি এতিয়া ঘৰ পোৱাই নাই, দোকানত সোমাইছে ঋতু, ইচি আৰু মই গাড়ীতে আছোঁ, কিবা বস্তু ল'বলগীয়া আছিলে বোলে, কালিও শ্বুটিং আছে, সোনকালে ঘৰ যাই পাব লাগে, কাৰণ আকৌ মেকআপ চেকআপ মোচা নাই ন, তেনেকেই গুচি আহিলোঁ দৌৰা দৌৰিকে।
গৌতি আকৌ মেকআপ চেকআপ মুচি মেলি কালি আকৌ মাহঁতৰ ঘৰত যাম, কাৰণ ঋতুহঁত যাব কাইলৈ নুমলীগড় যাব, মাহঁতক তেজপুৰত থৈ ঋতু নুমলীগড় যাব। সেইটো কাৰণে মই কাইলৈ মাহঁতৰ ঘৰত শ্বিফ্ট কৰিম, ইচি আৰু মই দুদিনমান থাকিম। আৰু এইবাৰ চাগে বিহুটো চাগে এইবাৰ তেজপুৰ যোৱা নহ'ব, তো মাহঁতৰ ঘৰত দুদিনমান থাকিম। তেনেহ'লে তাকে এতিয়া ঋতুক ৰৈ আছোঁ, কিমান দেৰি কৰে, ইচি বেছি দেৰি তাইক বহাই থৈ দিছোঁ। এয়া কাকাকৰ মেডিচিন, মেডিচিনটো হাতত দিছোঁ, শব্দ উঠে যে ভাল পায় সেইকাৰণে চুই। মাম্মা দেতাক মাতি দিয়া, দেতা দল দিয়া হা, বৰ লাগিতে, এফালে চাই দিয়া, কি কৰি আছা মাম্মা? এইবোৰ ওলাই গ'লে ফাটি গ'লে কিন্তু কাকাই বেয়া পাব দেই, ক'ব কোনে কৈছে এইবোৰ? কি দুষ্ট, গুটি ওফৰাই পেলালে, চাইছে আকৌ, কি দুষ্ট, কি কৰিলা? কাকাই মাৰিব এতিয়া, কাকাই মাৰিব এতিয়া। শ্বুটিঙৰ পৰা আহি পালোঁ, আহি পায়ে ইচিক খানাটো বনাই আইতাকক খোৱাবলৈ দিছোঁ। আৰু মই এতিয়া বাথৰুমত সোমাওঁ, গা পাবোৰ ধুই দিলে অলপমান গাটো ভাল লাগিব, আৰু তাতে আকৌ কাইলৈ আকৌ শ্বুটিং আছে, সেইকাৰণে অকণমান আজিয়ে প্ৰিপেৰেশ্যন এনেই কৰি থৈ দিওঁ আৰু। বস্তু চস্তুবোৰ চব উলিয়াইছিলোঁ মানে কিবাকিবি, শাৰী চাৰিটো পিন্ধিয়ে গুচি আহিলোঁ, তো সেইবোৰ অকণ পেকিং চেকিং কৰি থৈ দিওঁ। তেনেহ'লে এইটো ভিডিঅ' মই ইয়াতে সামৰিছোঁ, আকৌ নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাম, বাই বাই।